চোন হব কেডালৰ বজাৰে থাকিবি ধৈৰ্য এফালে কিহতে প্ৰাইজ পায় গাঁৱৰ মাজেদি বিহু নাচি নাচি ফূৰ্তি কৰি আহি আছে আৰু আমি আজি তিনি বছৰে সিহঁতে আমাক ঘৰুৱাই আহিছে তিনি বছৰ অকণমান আৰাম কৰিবলৈ দে ৰাতি অকণমান বেছি হল নেকি মোৰতো বৰ হেংমাই আছে অ আৰু ভৰাবি তেতলৈকে তহঁতৰ এইটো স্বভাৱৰ কাৰণে প্ৰতি বছৰে ৰংমনৰ ওচৰত হাৰি আহিছো এবাৰ যি হল হল কিন্তু অহাবাৰ ৰংমনৰ গ্ৰুপ আমাৰ হাতত হাৰিবই তই কি ক'ব বিচাৰিছ চা ৰংমনৰ দলৰ মেইন জোৰ কোন আছিল ইন্দ্ৰাণী তাতে আৰে ইন্দ্ৰাণী সিহঁতৰ গ্ৰুপৰ মেইন নাচোন অহা 20 তাৰিখে ইন্দ্ৰাণীৰ বিয়া তাৰপিছত তোৰ ইন্দ্ৰাণী আহ ঠিকেই বিয়াৰ পাছত কি গিৰিয়েকে তাইক ঘণ্টা ৰাখিব দিব ঐ খ তাৰপিছত সি আমাৰ গাঁৱৰ কাক নচাব হা মই কথাবোৰ ভবাই নাছিল এনেই ইমান সময় মূৰটো গৰম কৰি আছিলো এৰাতো ৰংমনহঁতৰ গ্ৰুপৰ মেইন নাচনীজনী নাইকিয়া হ'লে সি নচোৱাব কাক আৰু বাকীবোৰৰ তুলনাত আমাৰবোৰতো বহুত মাঘ ফাগুন ঘনশ্যাম তাৰিখৰ পাছত তাৰিখ আজি বা কি হয় অ মোৰ নাম শুনিলে গৰুৰ পোক মৰে আজি ঘনশ্যামে কেনেকৈ টকা নিদিয়ে চাম নহয় এ হল আৰু এজনীক দেখিলো যেতিয়া আজি টকা নোপোৱাটো খাটাং হে হনুমান অ তুমিহে জানা এইটো চাচোন কিবা খেলি মেলি লাগি আছে ফাটি আছে আকৌ এ বদলাই ল'ব লাগিব তেতিয়াহ'লে ঐ ৰংমন কিবা চিন্তা কৰিছনে কথা এটা চিন্তা কৰি আছো ইন্দ্ৰাণী চাইড কাক নচুৱাম কিয় কাকলি আছে নহয় কাকলি আছে কিন্তু তাই নাচত কিবা এটা কমি আছে এই ইন্দ্ৰাণীজনী ইমান সোনকালে কিয় বেয়া হ'ব লাগে ঐ হেমন্ত চাহ হয় দাখন দেচোন যেতিয়া প্ৰেমত পৰিবি তেতিয়াহে গম পাবি বিয়াৰ প্ৰয়োজন কিমান তহঁতে মেইন কথা বা ফালৰি কাটি বেলেগ কৰিবলৈ গুচি যাওঁ এৰা নতুন ছোৱালী এজনী বিচাৰি উলিয়াবই লাগিব বুজিছ ঐ যি কৰ ভাবি চিন্তি কৰিবি কুসহঁতক কেতিয়াও চান্স দিব নোৱাৰি এৰা নতুন ছোৱালী এজনী বিচাৰি উলিয়াবই লাগিব কিন্তু ক'ত পাম মই আজিকালি ঘৰত নাথাকো নহয় ডিব্ৰুগড়ত চাকৰি পোৱা ছমাহ মানেই হল চাকৰি তেতিয়াহ'লে সেইকাৰণেহে মই তোক গাঁৱত নেদেখালো এৰা হেৰি নহয় অ কওক ঐ তোক প্ৰাইভেট নে চৰকাৰী তই লাজ নকৰি কথাটো নিসংকোচে কৈ দে আছে নেকি নাই নাই দাইটি একেবাৰে নাই এই কিবা মদ পানী সেইবিলাক মই মুখতে নিদো অ তেতিয়াহলে হৈ যাব তেতিয়াহলে আছে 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 কি আছে ক'ত বুজিবি তোৰতো 27 বছৰ হৈ গ'ল এ তেতিয়াহ'লে তোৰ বিয়া পাতিব পৰা বয়স হৈ গ'ল চা এটা কাম কৰ তই দেউতাৰ কথাটো কবি কবি মানে মই দেউতাৰ লগত এই কথা সম্পৰ্কত মই এটা আলোচনাত বহিব লাগিব হ'ব বিয়া পাতিবলৈ মন আছেনে নাই লাজ কৰিব নালাগে লাজ কৰিব নালাগে মই চব ফিটিং কৰি দিম এটা কাম কৰ তই মোক আগতীয়াকে এই চিকিউৰিটি মনি হিচাপে তই 2000 ৰুপিজ এটা তই মোক দি থলে নিশ্চিন্ত হৈ থাকিব পাৰিবি হ'ব ঠিক আছে দাইটি তেতিয়াহ'লে আপুনি আমাৰ ঘৰলৈকে যাব দেউতাৰ লগত বহি কথাটো আলোচনা কৰিম হ'ব হ'ব মই মেনেজ কৰি দিম যা তেতিয়াহ'লে মই গৈ থাকোঁ যা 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 এ মই যাবলৈ আহিছোঁ আপুনি তেতিয়াহ'লে আহিব ঘৰলৈকে যাম মই এফালৰ পৰা আহোগে দেই বাছৰ কাৰণে ৰৈ আছো অ ঠিক আছে ঠিক আছে পাই গ'লো নহয় পাই গ'লো আৰু এটা কেছ মোৰ ফিটিং তুমি কিছুমান কথা
কথা মানা আৰু নামানা আজি দেউতা মৰাৰ দিনটোতে তুমি বাহিৰলৈ উলাই যাব লাগেনে হলেও কেতিয়াবা কিছুমান নিয়ম ধৰা বন্ধাৰ মাজত মানিব লাগিবই মোৰ বাইদেউ এজনী তাই লৰা এটা হৈছে এতিয়া খবৰ নললে তাই বেয়া নাপায় জানো আজি নুজুৱা হলেও তো হয় হত তেৰি মনে যাও দেই কি হলনো হজনী দেখা নাই যাত্ৰা সময়ত দেখিলে এক্সিডেণ্ট হ'ব পাৰে এই মানুহটো যে আৰু এইবোৰ আমাৰ ভাগ্যৰ লিখন তই জন্ম হোৱাৰ কাৰণে গাঁওখন আৰু ঘৰখন ধ্বংস হোৱা বুলি তেওঁলোকে বিশ্বাস কৰে কিন্তু মই জানো সেই সময়ত গাঁওখনত মহামাৰীয়ে দেখা দিছিল এই অন্ধবিশ্বাসবোৰ এদিন দূৰ হ'ব মাজনী